সুপ্রভাত সকলোলৈকে। আজি 22 মাৰ্চ বুধবাৰ 2023 বৰ্ষ আৰু অসমীয়া চত মাহৰ 7 তাৰিখ। এতিয়া আহোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি 22 মাৰ্চ দিনটো সমগ্র বিশ্বত বিশ্ব জল দিবস হিচাপে পালন কৰা হয়। 1993 চনৰ পৰা প্ৰতি বছৰে 22 মাৰ্চ দিনটো ৰাষ্ট্ৰসংঘৰ পৰামৰ্শমতে বিশ্ব জল দিবস হিচাপে পালন কৰি অহা হৈছে। অসমতো আজিৰ দিনটো অৰ্থাৎ 22 মাৰ্চ দিনটো বনৌষধি দিৱস হিচাপে পালন কৰা হয়। বনৌষধি বিশেষজ্ঞ প্ৰয়াত গুণাৰাগম খনিকৰৰ জন্মদিন 22 মাৰ্চ দিনটো বনৌষধি দিৱস হিচাপে 2008 চনৰ পৰা পালন কৰি অহা হৈছে। এতিয়া আহোঁ আজিৰ দিনটোৰ উক্তিলৈ। মানুহে সহানুভূতি দেখুৱাব পাৰে কিন্তু অনুভৱ কৰিব নোৱাৰে, সেয়ে ভালে নথকাৰ কাৰণ ব্যাখ্যা কৰাতকৈ ভালে আছোঁ বুলি কোৱাই ভাল। নিজক বেছি জ্ঞানী আৰু চতুৰ বুলি ভবাটোৱেই ধ্বংসৰ মূল কাৰণ। কোনো কথা মূৰ্খ এজনে কেতিয়াও ক্ষমা নকৰে আৰু নাপাহৰে। মানুহজন সৰলমতি হ'লে ক্ষমাও কৰে আৰু পাহৰেও। জ্ঞানীজনে সততে ক্ষমা কৰে যদিও নাপাহৰে। আটাইতকৈ ধুনীয়া বা আকৰ্ষণীয় বস্তুটো সদায় ভাল নহ'বও পাৰে, কিন্তু যিটো ভাল সি সদায় ধুনীয়া আৰু আকৰ্ষণীয়। জীৱনত সকলো সময়তে পচন্দৰ বস্তুটোৱেই পাম বুলি আশা কৰাটো ভাল, যদিও নেপালেও অসন্তুষ্টি নকৰিলে সুখী হ'ব পাৰি। ধন্যবাদ।